মানে ভেজ নন ভেজ, প্রেমে না মানে কোনো রাজ্য দেশ। প্রেম শাশ্বত, প্রেম স্বর্গীয় অনুভূতি, যদিহে আপনজনে বুঝে মরমর এনাজরি। প্রেম আকাশ, প্রেম বতাহ, যদিহে না থাকে কোনো বিষাদ। এয়া প্রেমর বতর, ফাগুনের বতাহ জাকি বলার মাত্রকে সকল প্রেমিক প্রেমিকা হয় ভ্রম। তাতে আকো পলাশ মদারে চৌদিশে প্রেমর আবির খানি আনিছে মরমর টোপোলা। আকাশ বতাহ গুঞ্জরিত হয়েছে প্রেমর গানত। পরিবর্তনশীল প্রকৃতির মাজতে বিশ্ববাসীয় এটা দিন মরমর নামত উৎসর্গা করে উদযাপন করেছে ভ্যালেন্টাইন ডে বা প্রেমর দিবস। প্রেমর এই বিশেষ দিনটুত আমি আদরিছো প্রেমর প্রবাহেরে অসমর সীমা অতিক্রম করে দুখন রাজ্যর মাজত সু সম্পর্ক গ্রহা এহাল প্রেমিক চড়াই। এয়া পলাশ মদার ফুলার বতর, চৌদিশে প্রেমর বতাহ জাকিয়ে সকল প্রেমিক প্রেমিকাক মতলিয়া করার সময় মই রিয়াই সকলকে জানাইছো হৃদয়ে স্বাগতম আর আগবাইছো আজির এক বিশেষ প্রতিবেদন। প্রেমর এই আকাশ বতাহ গুঞ্জরিত হওয়ার সময়তে আমি আদরণি জানাইছো এহাল প্রেমিক চড়াইক, যার প্রেম কাহিনী এতিয়া সকলতে চর্চা লাভ করেছে বিশেষ আর ব্যতিক্রমী রূপত। কিয় ব্যতিক্রম, কিয় বিশেষ, আহক চাও আজির এই সাক্ষাৎকার বিশেষ অনুষ্ঠান। কোৱা হয় প্রেমত পড়লে বোলে সলনি হয় সকলো, মুখর ভাষা বুজক নুবুজক কথা নাই, হৃদয়ের ভাষা বুঝে বোলে এজনেও নোকাক। সেয়ে সাগে অসমীয়া ডেকা ডক্টর দিব্যজ্যোতি বরা প্রেমত আতুর হয়েছিল মারাঠী মুলকি মায়ার পাওয়ারর প্রেমত। মায়া হয়ে ইমান মরম লগা আর গুণী জ্ঞানী যে প্রতিটি ডেকাই দিওয়ানা হব তেওঁর প্রেমত। দিব্যজ্যোতি বরায়ু উত্তর পূবর পৰা গৈ দক্ষিণ পশ্চিম ভারতের হিমুরত আরম্ভ করেছিল এক প্রেমর নতুন অধ্যায়। এয়া প্রেমিক দিব্যজ্যোতি বরা, প্রেমিক দিব্যজ্যোতি বরা এই কারণে কৈছো যে যেহেতু আয়া প্রেমর প্রতিবেদন গতিকে প্রেমিক দিব্যজ্যোতি বরা আখ্যা দিয়া হয়েছে। দিব্যজ্যোতি বরা যোরহাটের কাজিরঙ্গা ইউনিভার্সিটিত কর্মরত এজন অধ্যাপক, আর আমি আজি এই প্রতিবেদনলে কিয় আগবাইছো আমি দর্শকর আগত জানাম। প্রেমর সম্পর্কর মাধ্যমে দুটি মনেরপরা দুখন রাজ্যলৈ সম্পর্ক স্থাপন করা এয়া ঘুর প্রেমিক দিব্যজ্যোতি দ্বারা আমি জানিবলে বিচারিম কেতিয়া এই সম্পর্কর সূত্রপাত ঘটিছিলে। কবলে লাজ লাগে দেখুন, তথাপিতো যেতিয়া তুমি সুধিছা তেন্তে মই তেতিয়া আছিলোঁ ভূপালত, ভূপাল ইউনিভার্সিটি যাক বরকতুল্লাহ ইউনিভার্সিটি বুলি কোৱা হয়। তাত মই পিএইচডি স্কলার আছিলোঁ এণ্ড ফর্চুনেটলি আই অলসো গট দ্যাট তাত পঢ়াবলে পাইছিলোঁ। আসলতে পঢ়াই থাকতেই তাৰে এগৰাকী ষ্টুডেণ্টে বুলি কব পাৰি বা যি বুলি নকয় মায়া আছিল, আৰু নাজানো কেনেকে তারপরে আরম্ভ হয়ে পেলায় ইমান আগলে আগবাহিম বলে ভবা নাছিল সাকে তেতিয়া। কিন্তু লাহে লাহে রিলেশনশিপটো আমার রাহি বাহি গৈ থাকিল, গ্রো হয়ে গৈ থাকিল, আর শেষত এটু প্রেম ভাল পালে পরিণত হলগে, আর লাস্টত ইয়া বিয়া, আর আমি নাও হাজবেন্ড এন্ড ওয়াইফ, দ্যাটস ইট। ভালপাব আসলে বতাহতে এনেদরে উপঙ্গি থাকে যাক ভাষার প্রকাশ করা সম্ভব নহয়। যেটা দুটি মনক যেটা দুটি সম্পর্কলে আপনি পরিণত করবলগা হয়েছে সেই যে প্রত্যাহ্বানটা অহাতো নিশ্চিত রূপত সাকে হয়েছে, কিয়নো যেহেতু ইন্টারক্রাস ম্যারেজ কব গলে আপনি হয়েছে অসমিয়া আর মায়া বাইদেউ হয়েছে মারাঠি, কিন্তু আজির যুগত যদি আপনি কবলে হয় কিমান প্রত্যাহ্বানমূলক সেই সময়সাত? যদি সচাকে কোম বহুতেই প্রত্যাহ্বানমূলক, মই নিজেই বহুত বস্তু বহুত এনেকুৱা ধৰণৰ টাফ চিটুৱেশ্যন ফেচ কৰিছিলোঁ সেইটো সময়ত, আৰু সমাজৰ ফালৰ পৰাও ক'ব পাৰি আৰু বহুত কিছুমান পৰিয়ালৰ ফালৰ পৰাও ক'ব পাৰি, দেট ইজ ট্ৰু, এইটো আপোনাৰ মই বুলিয়েই নহয় বহুতেই ফেচ কৰে আৰু সেইটো ময়ো কৰিছিলোঁ। কিন্তু হাৰি যোৱা নাছিলোঁ কাৰণ তাই লগত দিছিল, তাই ভাল পোৱা আৰু আমাৰ হয়তো সঁচা সম্বন্ধৰ কাৰণেই নহয় কি নাজানো, বাট নাও আমি সেইটো বস্তু আগবাঢ়িলোঁ আৰু লাষ্টত গৈ পেলাই বিয়াও পতা হ'ল। অলপতো সেইখিনি ফেচ কৰিছিলোঁ বাট ষ্টিল উই গট ছাকচেছ, সেইটোৱে ক'ব বিচাৰোঁ। আৰু যিটো তুমি সুধিছা যিটো যিখিনি প্ৰত্যাহ্বান, অফক'ৰ্ছ সেইটো বহুত ফেচ কৰিছিলোঁ। সঁচা প্ৰেমে কোনো বাধা নামানে, নামানে কোনো জাত পাত কলা সংস্কৃতি, মাথো বিচাৰে এজন প্ৰকৃত ৰোহিত শুভাকাংক্ষী। দিব্যজ্যোতি বৰা আৰু মায়া পাৱাৰৰ কাহিনীও কোনো হিন্দী চিনেমাতকৈ কম নহয়,
উচ্চ শিক্ষিত সংস্কারী যুবক দিব্যই মায়ার মাজত প্রকৃত সঙ্গী বিচাৰি পালে সমাজত এই ক্ষেত্রত আলোচনার বিষয় কিবা থাকিব পারে বলে বোধগম্য নহয়। এওঁলোকে দেখুৱালে সঁচা ভালপোৱাৰ অদম্য শক্তি। ভালপোৱাৰ বৰষুণজাকত তিতি এয়া প্ৰেমৰ সম্পৰ্কৰ এক নাম দিয়া আমাৰ লগত থকা এয়া মায়া বাইদেউ, আমি তেখেতৰ পৰা জানিবলৈ বিচাৰিম মাৰাঠী জীয়ৰী আৰু অসমীয়া বোৱাৰী, হোৱাট এ কম্বিনেশ্যন। প্ৰথমতে এতিয়া আমি জানিবলৈ চেষ্টা কৰিম, যেতিয়া এটা সংস্কৃতিক, এটা কালচাৰ যেতিয়া এৰি আন এটা কালচাৰ নতুনকৈ যেতিয়া ভালপোৱাৰ খাতিৰত ভালপোৱা হৈছে, তেতিয়া কেনেকুৱা সুবিধা অসুবিধা অনুভৱ হৈছিলে? ফাৰ্ষ্ট অফ অল মই ইমান অসমীয়া নাজানো দে, হা, এইটো কাৰণে মই হিন্দীতে আনচাৰ দিম, অ'কে। মানে জব মই ইয়াত আসাম আই ফাৰ্ষ্ট টাইম তো মানে দেখা মুঝে তো ও লেংগুৱেজ ভি নহীঁ আতি থি পহলে আসামিজ লেংগুৱেজ তো প্ৰব্লেম হতি থি মুঝে কাফি প্ৰব্লেম হুই, লেকিন ফিৰ মেৰে ইনলজ বহুত হি বহুত আচ্ছে হে, উন লোগোনে মুঝে জেসে মই কুছ কোশ্চন মুঝে নহীঁ আতা হে আসামিজ মে, মতলব জেসে টমাটৰ কো ক্যা বোলতে হে অৰ মতলব কিচেন কি বহুত সাৰি চিজ হে না, মুঝে নহীঁ আতি থি। মে মে জো সাসু মা হে ৱো কুছ বোলেগি মুঝে পতা হি নহীঁ কি মুঝে ক্যা লেকে আনা হে। ফিৰ পাপা জি সাপোর্ট কৰতে থে, ও এনজিসি মে হে তো উনকো হিন্দি আচ্ছে সে আতি হে, তো वो मेरा सपोर्ट करते हैं, हाँ बेटा ये इसको ये बोलते हैं, ऐसे धीरे धीरे उन्होंने मुझे काफ़ी कुछ सिखा दिया। तो मुझे पूरा अभी आसामीस पूरा समझ में तो पूरा आता है, बोलने में थोड़ा थोड़ा मतलब फ्लुएंसी कम है ना, इसलिए धीरे धीरे करके आ जाएगी। और बाकी फर्स्ट नामघर, मैंने फर्स्ट टाइम जब नामघर गई तो वहाँ पर सारा जो कल्चरल होता है ना, वो जो गीता वगैरह भगवद गीता पाठ करते, पहले तो समझ में कुछ भी नहीं आता था, बस ऐसे ताली बजाना कृष्ण कृष्ण करके यही सब करती थी, लेकिन बाद में मुझे धीरे धीरे करके हमेशा जाती थी ना तो समझ में आने लगा। फिर मुझे फिर अच्छा लगा ये कि प्रसाद, जब मैंने देखा प्रसाद, फर्स्ट टाइम मुझे प्रसाद दिया थोड़ा सा ऐसे नामघर में, तो कॉलपात के अंदर वो तो खाने को दिया, हम लोग ने खा लिया। उसके बाद में थोड़ी देर बाद में एक एक पॉलीथीन लेकर आ रहे हैं और बोले इसको इतना सारा प्रसाद दे दिया। मैं एकदम शॉक्ड हो गई, क्योंकि हम लोग के यहाँ पे तो ऐसे हाथ में देके प्रसाद देते हैं ना, तो मैं बोली ये किस लिए है, ये घर ले जाने के लिए है बोलते हैं। मैं एकदम शॉक्ड हो गई, इतना सारा प्रसाद मिलता है, बहुत ज़्यादा मतलब ये धीरे धीरे करके और भी चीज़ें बहुत अच्छा, मतलब बिहू डांस वगैरह अच्छा लग, भावना भी देखा मैंने नामघर में, तो अच्छा लगा। सबसे पहले मतलब आसामीज कल्चर सिखाने के लिए मुझे मेरे इन-लॉज नामघर लेके जाते थे, तो उससे काफ़ी कुछ समझ में आया, और उसमें सोसाइटी के सारे लोग आते हैं तो सबसे पहचान भी हुई। ऐसे धीरे धीरे करके अभी तो আধি চে আধিক আসামিজ বানি গৈ লগ ৰহে। সঁচাকৈ ভালপোৱাৰ শক্তি কিমান বেছি চাওকচোন, এটা সংস্কৃতিৰ পৰা আন এটা সংস্কৃতিক যেতিয়া এগৰাকী অনা অসমীয়া আঁকোৱালি লয় নহয়, তাতকৈ আৰু যোগাত্মক দিশ আমাৰ সমাজৰ বাবে একো নহয়। প্ৰিয় দৰ্শক, চিন্তাধাৰাবোৰ অলপমান আপোনালোকে সলনি কৰাওক। ইণ্টাৰকাষ্ট মেৰেজেও যে এটা সু সম্পৰ্কক সুস্থিৰে আগবঢ়াই নিব পাৰে, সেয়া সঁচাকৈ আপোনালোকেও হৃদয়ংগম কৰক। আৰু আমাৰ সৌভাগ্য যে ইমান এগৰাকী ধুনীয়া মাৰাঠী জীয়ৰীক আমি অসমীয়া বোৱাৰী ৰূপে পাইছোঁ আৰু সুন্দৰকৈ সংস্কৃতিটোক আঁকোৱালি ল'ব পাৰিছে, তাতকৈ আমাৰ গৌৰৱৰ কথা একো নহয়। মায়াৰ কথাবোৰে চুই গ'ল মন মগজু। এজনী অনা অসমীয়া ছোৱালীৰ অসমীয়া সংস্কৃতিটোৰ প্ৰতি থকা ভালপোৱাবোৰে সীমা চেৰাই গ'ল দুখন ৰাজ্যৰ সীমা। এই ক্ষেত্ৰত দিব্যৰ পৰিয়ালৰ মৰম আৰু ভালপোৱাবোৰৰ লগতে সহযোগিতাবোৰৰ কথাই চুই গ'ল অন্তৰাত্মা। সঁচাকৈ প্ৰতিটো পৰিয়ালৰ মুৰব্বী মাক দেউতাকৰ সহিতে সমাজ যদি সন্তানৰ সুখত প্ৰেম বিবাহৰ ক্ষেত্ৰত কোনো অনাকাংক্ষিত বাধাৰ সৃষ্টি নকৰে, তেন্তে সেই পৰিয়ালকো কৰিবলৈ মন যায় ৰোহিতে সন্মান। এটা সম্পৰ্ক যি অনন্য আৰু ব্যতিক্ৰম আনতকৈ, সেই সম্পৰ্কটোৱে হৈছে এই প্ৰেমৰ সম্পৰ্ক যি এক নতুনৰ সংজ্ঞা লিখিছে নতুনৰ দিনৰ। আমি দিব্যৰ পৰা এটা জানিবলৈ চেষ্টা কৰিম, সম্পৰ্ক 7 বছৰ হ'ল নহয়নে, ইমান ধুনীয়াকৈ সঁচাকৈ আমাৰো নালাগে, কাৰণ যেতিয়া আমি দিব্যদা আৰু মায়া বাইদেউৰ যেতিয়া সম্পৰ্কটো দেখোঁ, বহুদিনৰ পৰা দেখি আহিছোঁ, সেই সম্পৰ্কটো প্ৰতিদিনাখনেই যে নতুন আৰু প্ৰতিদিনাখনেই যেনে প্ৰেমৰ সংজ্ঞা বহন কৰি আছে প্ৰতিদিনে। এতিয়া আমি জানিবলৈ বিচাৰিম বৰ্তমান যিখন সমাজ ব্যৱস্থা, সেই সমাজ ব্যৱস্থাত যুৱ প্ৰজন্মৰ মাজত এটা খুব ক'বলগীয়া দুখ লগা কথা, খুব সৰু সৰু কথাতে বুজাবুজিৰ অভাৱ,
ভাল পাব ক'বা নহয় ক'ৰবাত সেই সংজ্ঞাৰ পৰা আঁতৰি অকণমান বেলেগ ধৰণৰ হোৱা পৰিলক্ষিত হয়, যাৰ কাৰণে খুব ফ্ৰিকুৱেণ্টলি ব্ৰেকআপৰ নিচিনা এটা সম্পৰ্ক, ইমান ভাল এটা সম্পৰ্ক ছিগি যায় ক'ৰবাত নহয় ক'ৰবাত। গতিকে যদি তেওঁলোকক যোগাত্মক দিশলৈ ঠেলি দিবলৈ হয় কি ক'ব আপুনি? প্ৰথম কথা মই এইটোৱে ক'ব বিচাৰিম, বিশ্বাসটো ৰাখিব লাগিব। কাৰণ যেতিয়া এনেকুৱা এটা কমিটমেণ্টত আমি আমাৰ তোমালোক গৈছা, মানে আমাৰ যুৱক যুৱতীসকল গৈছে, প্ৰেমত গৈছে, প্ৰেম ভালপোৱা হৈছে, তেন্তে বিশ্বাসটো দুইজনৰ মাজত থাকিব লাগিব। আৰু ব্ৰেকআপৰ কথা তেতিয়া আহে অফক'ৰ্ছ যেতিয়া ইজনে আনজনৰ ট্ৰাষ্টত আঘাত জন্মায়। অ'কে, ছ' মোৰ মতে প্ৰথমতে ইমান ডাঙৰ এটা কমিটমেণ্টত যোৱাৰ আগতে ইজনে সিজনক বুজক, কাৰণ এইটো এই বস্তুটো এদিনীয়া বা দুদিনীয়া হোৱাটো ময়ো নিবিচাৰোঁ বা কোনেও নিবিচাৰে, আপোনালোকেও নিবিচাৰে। ছ' প্ৰথমতে ইজনে সিজনক বুজক আৰু চাওক যাতে কি আপোনালোক যিটো যিটো ৰিলেশ্যনশ্বিপৰ ফালে আগবাঢ়ি গৈ আছে কি এই বস্তুটো আপোনালোকে আগুৱাই লৈ যাব পাৰিব নে নোৱাৰে। যেতিয়া এই বিশ্বাসটো সম্বন্ধত আহি যাব তেতিয়া মোৰ মতে এনেকুৱা ব্ৰেকআপৰ ছিটুৱেশ্যনেই নাহে আৰু এটা ভাল ৰিলেশ্যনশ্বিপ গঢ়ি উঠিব। প্ৰেমৰ পৰা পাছত গৈ পেলাই বিবাহলৈ যাওকগৈ, মই সেইটোৱে বিচাৰিম। মোৰ ক্ষেত্ৰত মই এনেকৈ নকওঁ, কিন্তু তথাপিও মই দেখি আপোনালোকক কৈছোঁৱেই, কোনো আমাৰ ভাষা বা আমাৰ জাতি বা আমাৰ ৰাজ্য এইকেইটাৰো আমাক বাধা জনাব নোৱাৰিলে। বহুত চেলেঞ্জ ফেচ কৰিলোঁ, তোমালোককো কৈছোঁ মই, বহুত চেলেঞ্জ ফেচ কৰিলোঁ, বাট ষ্টিল লাকিলি গড ব্লেছ আৰু সকলোৰে কি বুলি কওঁ, বন্ধু বান্ধৱী আৰু দাদাসকলৰ হেৰিয়ৰ কৃপাত আমি একেলগ হ'ব পাৰিলোঁ। ছ' আমাৰ মাজত এটা বিশ্বাস আছিল, ইমান ধৰণৰ এটা এনেকুৱা ধৰণৰ ছিটুৱেশ্যন ফেচ কৰাৰ পাছতো একো নহ'লে কেনেকৈ কেনেকৈ ফোনত কথা পাতিছিল সেইখিনি কথা নকওঁ এতিয়া মই, বাট ষ্টিল আই এম ভেৰি মাছ লাকি ডেট আই গট মায়া এণ্ড আই উইছ দ্য চেম ফৰ অল অফ ইউ, তোমালোকেও পাবা, কিন্তু কেতিয়াও বিশ্বাস নেহেৰুৱাবা। আধুনিকতাৰ মেৰপাকত সম্পৰ্কৰবোৰ ঘূনে খাইছে, এয়া আমি কোৱা কথা নহয়, আজিৰ প্ৰতিজনেই মুখে মুখে কয়। সম্পৰ্কবোৰ যিমানেই জটিল কৰে সিমানেই আউল লাগে। আমি এটাই ক'ব পাৰোঁ, প্ৰেম এজনে আনজনৰ হাতে হাত ধৰি মৰম ভালপোৱা, বুজাবুজি আৰু বিশ্বাসৰ বাবে হওক, য'ত এজন আনজনৰ পৰিপূৰক হওক বৃহৎ সাফল্যৰ। প্ৰেম সৃষ্টিৰ বাবে হওক, ধ্বংসৰ বাবে নহয়। প্ৰিয় দৰ্শক, অকণমান বিষয়বস্তুৰ পৰা আঁতৰি আহিছোঁ। ক'ৰবাত নহয় ক'ৰবাত মই শুনা পাইছিলোঁ যেতিয়া আমাৰ কাষ্ট মেৰেজ ইণ্টাৰকাষ্ট মেৰেজৰ ওপৰত যেতিয়া বহুত প্ৰশ্ন উত্থাপিত হৈছিলে, কোনোবা এজনে মোক হয়তো কৈছিলে যে দুইজন উচ্চ শিক্ষিত, দুইজনৰ মন মিলিছে, গতিকে আমি কেতিয়াও তেওঁলোকক প্ৰেমক বাধা দিয়াটো উচিত নহয়। সাধাৰণতে আমাৰ সমাজখনত দেখা যায় ইণ্টাৰকাষ্ট মেৰেজক লৈ পেলাই অকণমান মানুহবিলাকৰ মনত এটা ক'ৰবাত নহয় ক'ৰবাত খেদ ভাৱ আছে, কাৰণ যিহেতু আমাৰ সেই ক্ষেত্ৰত মহিলাসকলে বেছি ভুগিব লগা হয়। মন মিলক নিমিলক আমাৰ নিজৰ ভিতৰৰ কাষ্টৰ ল'ৰাৰ লগত আমাৰ বিয়া হ'ব লাগে আৰু নিজৰ কাষ্টৰ ভিতৰতে সম্পৰ্কটো স্থাপন কৰিব লাগে। যেতিয়া আমাৰ বাহিৰৰ পৰা এটা সম্পৰ্ক আহে, সেই সম্পৰ্কক লৈ পুনতেই সেই সম্পৰ্কক নাকচ কৰা হয়। গতিকে এই ক্ষেত্ৰত সাংঘাতিকভাৱে আপুনি সাহসেৰে লৈ যি থিয় দিলে মাই বাইদেউ, সেই সম্পৰ্কে অকণমান কওকচোন। देखिए मैंने जितना मतलब फेस किया और जो जितना मैं जानती हूँ कि हाँ मुझे जैसा लगता है, मैं अपना ओपिनियन दे रही हूँ कि लोग सोचते हैं कि जैसे कि किसी लड़की को कोई इंटरकास्ट वाला लड़का पसंद आ गया, ठीक है, तो मम्मी पापा को बोलेंगे कि हमको इसे शादी करनी है, तो एकदम बोल देंगे नहीं नहीं वो हमारी कास्ट वाला नहीं है, लोग क्या बोलेंगे, नहीं हो सकती शादी ऐसे। और यदि कोई मतलब कास्ट वाले से प्यार करते हैं तो बोलेंगे हाँ हम शादी करवा देंगे। तो मतलब प्यार तो प्यार होता है ना, प्यार तो कास्ट देख के नहीं होता है कि हाँ ये मेरी कास्ट वाला है तो मैं इससे शादी मतलब कर सकती हूँ, या कास्ट देख के तो प्यार नहीं होता है ना। प्यार तो ये सडनली मतलब ऐसा हो जाता है कि हाँ, ये उसके बाद में पता चलता है, प्यार होने के बाद पता चलेगा कि ये किस कास्ट का है या किस धर्म का है ना, ये पता चलता है। तो मैं तो यही बोलूँगी कि ये चीज़ ऐसा नहीं होना चाहिए कि ये मेरी अदर कास्ट वाला है तो इसे शादी नहीं करवाओ। प्यार प्यार देखना चाहिए ना, क्योंकि हमको भगवान ने पृथ्वी पे भेजा है कुछ समय के लिए, हम इसके बाद में तो चले जाएंगे, कोई हमेशा तो रहने वाले हैं नहीं, तो जितने टाइम रहना है तो उस इंसान के साथ में जीवन बिताना चाहिए मेरे हिसाब से, जिसको हम पसंद करते हैं। अब मम्मी पापा अगर ऐसे इंटरकास्ट और कास्ट वाली बातों को लेकर यदि शादी ना करवाए तो मतलब कोई खुश नहीं रहेगा ना ऐसे में। वो लड़का अगर उसके आप किसी कास्ट वाले से शादी करवा दो तो वो भी खुश नहीं रहेगा, और ना उसके साथ में जो लड़की जिससे शादी हुई है वो भी खुश नहीं रहेगी। तो थोड़ा सा मुझे ऐसा लगता है, मैं ये नहीं बोल रही हूँ कि सोसाइटी में सिर्फ
इंटरकास्टी मैरिज होनी चाहिए या फिर कास्ट वाली ही होनी चाहिए, मैं ये दोनों चीज़ें नहीं बोलूँगी। मैंने खुद इंटरकास्ट मैरिज की है, पर मैं ये नहीं बोलूँगी कास्ट वाली भी होना चाहिए, इंटरकास्ट भी होना चाहिए। लेकिन कास्ट वाले में प्यार है तो कास्ट वाले से करवाइए, इंटरकास्ट वाले से प्यार है तो इंटरकास्ट वाले से करवाइए। एगराकी नारीर सम्पूर्ण अधिकार आछे वैवाहिक क्षेत्र निजा सिद्धांत लोवात। পুরুষসকলেও এই ক্ষেত্রত সাহস হৈ থিয় দিব লাগে এটি সুসম্পর্ক ধরে রাখিবলৈ। প্রেমৰ প্ৰত্যাহ্বানসমূহ গ্ৰহণ কৰি সাহসেৰে আগবঢ়াজনকেই ক'ব পাৰি প্ৰকৃত প্ৰেমিক প্ৰেমিকা। অন্যহাতে আজিৰ সংবিধানে সকলোকে সমৰ অধিকাৰ দিছে, তেনে ক্ষেত্ৰত সমাজ ব্যৱস্থাও আওপুৰণি নীতিৰ পৰিৱেশনীত থাকি যিকোনো এটা বিষয় সহজতে উপেক্ষা কৰিব নালাগে, বিশেষকৈ প্ৰেম ভাল পোৱাৰ ক্ষেত্ৰত। প্ৰিয় দৰ্শক, প্ৰেমৰ লগত সম্বন্ধিত ইমানবোৰ সাৰুৱা কথা ওলালে, ইমানবোৰ গুৰুত্বপূৰ্ণ কথা ওলালে যিবোৰ এটা যুগাত্মক আৰু ইতিবাচক দিশলৈ আমি আগবঢ়াই দিবৰ কাৰণে প্ৰয়াস কৰিলোঁ। শেষৰ ফালে আহিছোঁ অনুষ্ঠানৰ, বহুত কথা পাতিবলৈ মন গৈছিলে কিন্তু সময়ৰ হয়তো তাগিদাৰত আমি বহুত কথা পাতিমো অনাগত সময়ছোৱাত। এতিয়া আমি এই বিশেষ দিনটোত কি ক'ব? সকলোকে হেপী ভেলেণ্টাইন ডে উইচ কৰিম, সকলোকে শুভেচ্ছা দিম আৰু এইটো উইচ কৰিম যাতে তোমালোকৰ মাজত এই ৰিলেশ্যনশ্বিপটো লং লাইফ হয়, বিশ্বাস রাখক আর বিশ্বাসতে গড়ি তুলক তোমালোকের এই রিলেশনশিপটি। হ্যাপি ভ্যালেন্টাইন ডে টু অল অফ ইউ। মায়া বাইদেউ, আমি শেষর ফালে আইসো, শেষত কি কব? বস হ্যাপি ভ্যালেন্টাইন ডে। আর আগর মতলব আপ কিসি কো প্যার করতে হো তো উসমে বিশ্বাস জরুর হোনা চাহিয়ে, মতলব এসা নেই কি জো বোলা হ্যায় ও সচ বোলা হ্যায় ইয়া নেই, মতলব বিশ্বাস হোনা চাহিয়ে। আর এক দূসরে সে রিলেশনশিপ রখ রহে হো তো মেরে হিসাব সে ঝুট নেই বোলনা চাহিয়ে, ইয়ে সবসে স্ট্রং পয়েন্ট রহেগা। আগর আপ ঝুট নেই বোলোগে এক দূসরে সে, আগর কোই গলতি কি হ্যায় তো বোল দো হ্যাঁ মেরে সে গলতি হো গই আর আগে বড়ো, লেকিন ঝুট বোলোগে তো ফস যাওগে, মতলব ফস যাওগে আর রিলেশনশিপ খতম হো জায়েগা। ইয়ে মে লাস্ট মতলব মেরে মেরে আর দিব্যকে রিলেশনশিপ মে এই হ্যায়। খুব ধুনীয়া কথা কয়, আসলে এরিবলে মো মন যাওয়া নাই, কিন্তু শেষত এটা সংকল্প হব লাগবে আমার দর্শকর আগত দিবনে কি সংকল্প দিব মায়াবাক? আই লাভ ইউ। ইয়াতকৈ আৰু একো ক'ব নালাগে প্ৰিয় দৰ্শক, হেপী ভেলেণ্টাইন ডে। ইয়াতকৈ আৰু ভেলেণ্টাইন ডে চাগে প্ৰগ্ৰেম একো হ'ব নোৱাৰে। আমি আশা কৰিম তেওঁলোকৰ উত্তৰোত্তৰ উন্নতি কামনা কৰিলোঁ। এই প্ৰেম ভালপোৱা যাতে চিৰদিনলৈ এনেদৰে গতি কৰক, আকৌ যাতে এটা তাজমহল সাজিবলৈ সক্ষম হওক শ্বাহজাহানৰ ৰূপত, আমাৰ অসমৰ তাজমহল শ্বাহজাহানৰ ৰূপত দিবদে আৰু মমতাজৰ ৰূপত মায়া বাইদেউৰ কাৰণে। ধন্যবাদ অনুষ্ঠানটি উপভোগ কৰাৰ বাবে। আপুনি চাই আছে আসাম ফ্লাশ, Discover Divine.